মর্নিং, ওয়েলকাম ব্যাক টু মাই চ্যানেল লিটল আয়ান এন্ড মাদার। বতৰৰ অৱস্থা খুবেই বেয়া। মই আৰু আয়ান যাবলৈ ওলাইছোঁ যোৰহাটলৈ। আজি প্ৰথমবাৰৰ কাৰণে আয়ানৰ মই অকলে গৈ আছোঁ। ইয়াৰ পৰা বাগিডোলৈকে দাদাৰ গাড়ীত যাম, তাৰপাছত তাৰ পৰা বাছেৰে যোৰহাটলৈ যাম মই আৰু আয়ান। চ' আমি এতিয়া ৰেডি হ'বলৈ যাওঁ, যাবলৈ ৰেডি হৈছোঁ। অকণমান বৰষুণটো কমিছে, এতিয়া গাড়ী আহিব 6:30, এতিয়া হৈছে 6:15। তাৰপাছত ইয়াৰ পৰা জাগিৰোডলৈকে দাদাৰ গাড়ীত যাম, কৈছিলোঁ আপোনালোকক। মই ৰেডি হৈ আছোঁ এফালে। আয়ান আয়ান এফালে আয়ানো ৰেডি হৈ আছে, ৰেডি গৈ আছোঁ এতিয়া। জাগিৰোড আহি পাই গ'লোঁ, এতিয়া গাড়ীৰ কাৰণে মানে ৰৈ আছোঁ। বাছ আহিব 8টাত বুলি কৈছে, এতিয়া আহিকেইটাত পায়। চ' এনেকৈ গাড়ীতে বহি আছোঁ। বাছ আহি গ'ল, এতিয়া আমি বাছত উঠি আছোঁ আয়ান আৰু মই। এইখিনিৰ পৰা হাজবেণ্ড যাবগৈ ঘৰলৈ, এইখনত যাম। এইখন লৈ গৈছিলে গাড়ী, এইখনহে, মই আকৌ সেইখন বুলিয়ে ভাবিছিলোঁ। উঠি আছোঁ এতিয়া গাড়ী, উঠি গ'লোঁ বাছত। এতিয়া আয়ান আৰু মই গৈ আছোঁ। আমি মানুহ চবেই শুই আছে, চাওকচোন কেনেকৈ শুই আছে মানুহবিলাক সকলো। টোপনি এচি হয় গাড়ীখন, বহুত কমফৰ্ট লাগিছে গৈ পেলাই। আমি আহি টকলা বন্ধা পালোঁ, এতিয়া আয়ান আৰু মই ডাব খাই পাই গ'লোঁ আমি কাজিৰঙা। জাষ্ট গাড়ীৰ পৰা নামিলোঁ, এতিয়া সেই দোকানখনতে বোলো অকণমান জুচ টুচ কিবা কিবি লৈ লওঁ, সেইটো ল'ব আৰু আইচক্ৰীম, সেইকাৰণে ল'বৰ কাৰণে নামিলোঁ আৰু। আয়ানে লৈ আছে। এইখিনিৰ পৰা মোৰ ফ্ৰেণ্ডৰ ঘৰলৈকে অকণমান খোজকাঢ়ি যাব লাগে, চ' সেইকাৰণে আহি আছোঁ। এইয়া আগত আয়ান গৈ আছে, মই পিছে পিছে আহি আছোঁ। এইখিনিত পৰা খোজকাঢ়িব লাগে মানে, অলপমান পামেই আৰু, বেছি দেৰি নাই। মাত্ৰ আহি পাই গ'লোঁ মোৰ ফ্ৰেণ্ডৰ ঘৰ, এয়া ভিতৰত সোমাই আছোঁ। এইটো তাৰ সৰু ল'ৰা। হাই গুনু, হাই। এতিয়া খাই বৈ আহিলোঁ, আহি অকণমান বিচনাত পৰিছোঁ। ইমান দূৰ জাৰ্ণি কৰি আহিছোঁ, অকণমান কষ্ট লাগিছে, চ' অকণমান জিৰাই লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। কি কি কৰিব আপোনালোকক দেখুৱাই যাওঁ। বহু বৰষুণ আৰম্ভ হৈ গ'ল, ঘৰৰ পৰাও বৰষুণ, ৰাস্তাটো বৰষুণ, আৰু এতিয়া ইয়াতো বৰষুণ। অকণমান শুলোঁ, এইমাত্ৰ উঠিছোঁ, আৰু এয়া মোৰ ফ্ৰেণ্ডৰ সৰু ল'ৰা, সি মোৰ লগতে এনেকৈ শুই আছে। ফ্ৰেণ্ডৰ ঘৰত এটা ভাতো আছে, চাওক নতুনকৈ আনিছে। সিহঁতে অকণমান ডাঙৰ হৈছে, কিমান মৰম লাগিছে। কি কৰি আছে চাওক, ইমান ধুনীয়া। মই আকৌ অকণমান ভয়ো লাগে। তোমাৰ পেৰট, তোমাৰ পেৰটোৰ নাম কি? অ গুনু, টুক টুক টুক, ইমান ধুনীয়া নামটো, টুক টুক। অকণমান বৰষুণটো এৰিছে এতিয়া, সেইকাৰণে ইহঁতে অকণমান খেলি আছে ফুটবল। আয়ান আৰু মোৰ ফ্ৰেণ্ডৰ ডাঙৰ ল'ৰা, এইটো গৌৰৱ। তাইৰ ফুলখিনি অকণমান দেখাই দিছোঁ, সদায়তো মোৰ ফুলখিনি আপোনালোকে চায়েই, আজি তাইৰ ফুলখিনি অকণমান দেখাই দিছোঁ। কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন। আৰু মোৰ মাতটো আকৌ বহি গ'ল, আজি ঠাণ্ডা চাণ্ডা খালোঁ আৰু কিয় নাজানো, আৰু এচিত আহিলোঁ গোটেই ৰাস্তা। হ'বও পাৰে, ৱেডাৰো ভাল নহয় ইয়াত, এবাৰ গৰম এবাৰ বৰষুণ। ঘৰটো মানি প্লেণ্ট এটা আছে, এইটো মানি প্লেণ্টটো ডাঙৰ হৈ আছে। গুনুৱে ড্ৰয়িং কৰি আনিছে দেই, কিমান ধুনীয়া আঁকিছে ন গুনু, বা ধুনীয়া হৈছে দেই, ইমান ধুনীয়া তুমি আঁকিব পাৰিছা, ইমান ধুনীয়া হৈছে।
বাতানি পাপাতি পুষা দে রে বা যি নহওক সি গাবলৈ চেষ্টা কৰিছে, সন্ধিয়া হৈছে যে প্ৰাৰ্থনা কৰি আছে। হৈ গ'ল নি? সন্ধিয়া হৈ গ'ল, ইহঁতেও খেলি আহি হাত ভৰি ধুলে। এতিয়া মোৰ ফ্ৰেণ্ডে এইফালে এনেকৈ থিয় হৈ আছে, দেখিছে থিয় হৈ আছে তাই, একদম এইমাত্ৰ টোপনিৰ পৰা উঠি আহিছে, শুলে ঠিকছে তাই। এতিয়া চাহ বিস্কুট আৰু চানা খাই আছোঁ। সাজৰ যো জা চলি আছে, এফালে এয়া মাছ বনাব আৰু এয়া দাইল সিজাইছে, ভাত আৰু কিবা ভাজি বনাব, এইফালে আলু বইল কৰিছে। এয়া আজি ৰাতিৰ খানা আৰু মইতো মাছ মাংস কণী সকলো এতিয়া বাদেই দিলোঁ, নাখাওঁ মই ওৱান মাছ। এফালে আমাৰ গুনু কিবা ফোনত বিজি হৈ আছে। ধৰিলে আমি চবেই লেকচাৰ মাৰি থাকোঁতে আলু সিজি সিজি এইফালে তলপালে লাগি ধৰিলে। শকত শকত মানুহ মোৰ ফ্ৰেণ্ডটো, চ' মোৰ নিচিনা শকতে বেলেগ বডি বনাইছে, দেখিছে বগাও কিন্তু তেনেকুৱা একদম পুৰা মানে হাতীটোৰ নিচিনা, ময়ো হাতীয়ে তথাপিও মানে মোতকৈ বেছি এলিফেণ্ট। অ'কে, মই ভাবিলোঁ মোৰ ব্লগটো ইমানতে ফিনিছ কৰি দিওঁ, অলপ পিছত আমি ডিনাৰ কৰিম আৰু। প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড প্লিজ প্ৰেছ দ্য বেল আইকন। বাই বাই।